নমস্কাৰ, মই বিজয় পানিকা। কৰোণা ভাইৰাছক প্ৰতিহত কৰাৰ কাৰণে ভাৰত চৰকাৰে এটা এপছ প্ৰস্তুত কৰি উলিয়াইছে, আৰোগ্য সেতু বুলি। আৰু এপছৰ জৰিয়তে কৰোণা ভাইৰাছৰ পৰা আমি কেনেদৰে বাচি থাকিব পাৰি সেইকাৰণে আমি এই এপছটো ডাউনলোড কৰি ল'ব লাগে। মই এই ভিডিঅ'ৰ তলত ডিছক্ৰিপশ্যনৰ লিংকটো তলত দি দিছোঁ, আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। আপোনালোকে সুৰক্ষিত থাকক, সাৱধানে থাকক। ধন্যবাদ।